ডিফু ডেঙ্গির ভয়ঙ্কর সংক্রমণ 3,332 জন লোকেই পর্যন্ত আক্রান্ত হয়েছে ডেঙ্গি। সতর্কতাই ডেঙ্গির পৰা বাঁচি থাকার উত্তম উপায়। কি করলে ডেঙ্গির পৰা পরিত্রাণ পাব? জিলাখনত স্বাস্থ্য বিভাগে আরম্ভ করেছে সজাগতা কার্যসূচী। প্রশাসনের উদ্যোগত জারি করা হয়েছে বিশেষ জাননী। ইতিমধ্যে ডিফুত ডেঙ্গিত আক্রান্ত হয়ে মৃত্যু হয়েছে চারিজনের। চিনাক্ত করা হয়েছে ডেঙ্গির কেবাটাও উৎপত্তি স্থল। আজি পাঁচজন আরম্ভ হয়েছে। গতি মই নিবিচার মানে নোটিস সবে পাক, মানে বিচার নোটিস কম কমকে পাক, কিন্তু মানে আমার পাবলিকক মানে ধন্যবাদ দিছো আর মই টিমমেটবিলাকক ধন্যবাদ দিছো। আজি কেইমাহমানৰ আগৰ পৰা আমি যোনটো কৰি আছো এটা পাবলিক এৱাৰনেস হৈছে। 1, 2 আৰু 9 নং ৱাৰ্ডক ডেংগীৰ হটস্পট হিচাপে চিনাক্ত কৰিছে জিলা স্বাস্থ্য বিভাগে। বৃহস্পতিবাৰে পুৱাই স্বাস্থ্য বিভাগ আৰু ডিফু পৌৰসভাই সজাগতা অভিযান চলায়। যদিও একাংশ স্থানীয় লোকৰ মতে স্বাস্থ্য বিভাগে ফগিং কৰা অথবা মহ নাশক ঔষধ বিতৰণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে, যিটো অতি জৰুৰী ডেংগী সংক্ৰমণ ৰোধ কৰাৰ বাবে। প্ৰিকশন মেজাৰ মানে ডেংগু বস্তুটো হৈছে মেইন কাৰণটো হৈছে লাৰ্ভাবিলাকত মানে মহক বংশবৃদ্ধি কৰিব নোৱাৰাটোহে আমাৰ মেইন টাৰ্গেট। নো ডট য'ত আমি লাৰ্ভা পাইছোঁ তাত লাৰ্ভা মৰা আমি স্প্ৰে কৰিছোঁ। ইফালে ডিফুৰ 1 নং ৱাৰ্ডৰ স্বাৰ্থে কলনীৰ 5টাকৈ বাসগৃহ ডেংগীৰ উৎপত্তিস্থল হিচাপে চিনাক্ত কৰিছে স্বাস্থ্য বিভাগে। বিশেষকৈ স্বাৰ্থে কলনীত আমি অভিযান চলাইছোঁ আৰু স্বাৰ্থে কলনী এইকাৰণে চুজ কৰিছোঁ, আমি ডেইলি যোনটো আমাৰ এলাইজা ৰিপৰ্ট সেইটো ৰিপৰ্টৰ অনুযায়ী ইয়াত অলপমান বেছিকৈ পালোঁ, সেইকাৰণে আমি ইয়াত অভিযান চলাইছোঁ। ডেংগীৰ সমান্তৰালভাৱে আইফ্লুৱেও গুৰুতৰ ৰূপ ধাৰণ কৰাত 5 দিনৰ বাবে ডিফুত বুধবাৰৰ পৰা বিদ্যালয় ঘোষণা কৰিছে প্ৰশাসনে। উদ্বেগজনক কথাটো হৈছে ব্যক্তিগত চিকিৎসালয়ত ডেংগীত মৃত্যু হোৱা লোকৰ সংখ্যা এতিয়াও পোহৰলৈ অহা নাই। উল্লেখ্য যে 80 জন লোক ডেংগী পজিটিভ হোৱাৰ লগতে ডিফুত 14টা ৱাৰ্ডত ডেংগীৰ ভয়ংকৰ প্ৰভাৱ পৰিছে। ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।